নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই মোৰ সৰু গাহৰি ফাৰ্মখন কেনেকৈ চাফ চিকুণ কৰোঁ, দানা কেনেকৈ মই কি চিষ্টেমত মই দানাটো দিওঁ সদায়, মই গোটেইখিনি আপোনালোকক মই দেখাই আছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক। দেখিও মই মানে ইহঁতৰ লেট্ৰিনটো মই অঁতৰাই লৈছোঁ। কিয় জানে, ওচৰত মই পেলাব নিদিওঁ। মানে নলা আছে, পানী মাৰি দিলে পৰি যাব, কিন্তু মই পেলোৱা নাই এটাই কাৰণ, নুগোন্ধাবৰ কাৰণে। ওচৰতে কাৰণ ঘৰটো আছে, চেণ্টটো আহিব পাৰে কিবা কাৰণত। সেইটো কাৰণে মই গুটো ইহঁতৰ যিটো মল মই মানে বাহিৰত গৈ পেলাওঁগৈ, বহুত দূৰত গৈ পেলাই দিওঁগৈ। মই গাহৰি পোহা বেছি দিন হোৱা নাই বাৰু। প্ৰথমে খাচী ৰাখিছিলোঁ, মাইকী অনা নাছিলোঁ। এতিয়া এবছৰ হোৱা নাই মাইকী গাহৰি অনা। এইজনী মানে মেইন, বৰ্তমান এইজনী মেইন। প্ৰেগনেণ্ট হৈ আছে না বেছি। কাটিলি কে আজি দেৰি আছে, দাদা দিয়া দেৰি আছে। মনটো মাৰি আছে, মানে খঙো উঠি আছে অলপ। প্ৰথমে আপোনালোকে সিহঁতৰ যিটো মলটো আপোনালোকে চৰিয়াতে হওক বা ভাৰবাচিতে হওক আপোনালোকে উলিয়াই ল'ব। ওচৰত পেলাবও পাৰে, পুখুৰী চুখুৰী থাকিলে পেলাই দিব পাৰে, একো নহয়। মোৰ ওচৰত পুখুৰী নাই, সেইকাৰণে মই মলটো প্ৰথমে চাফা কৰি লওঁ, তাৰপিছতে মই পানী মাৰোঁ। কিয়নো ধৰি লওক মলটো ওচৰতে পৰিলে, পানীসহ পৰিলে গোন্ধটো বেছি ওলায়। ওচৰতে তাতে আমাৰ ঘৰটো মই কৈছোঁৱেই। এতিয়া গোন্ধ ওলোৱাৰ কোনো চান্সেই নাই। মানে মোৰ জেগা নাই, এই জেগা নোহোৱাৰ ফলতে এনেকৈ টুক টাককৈ ধৰি লওক সৰু সৰুকৈ ৰুমকেইটা মই বনাই থৈ দিছোঁ। আৰু পিছলৈ মই সিফালে মাটি পেলাই থৈছোঁ, পিছলৈ মই বনোৱাৰ এটা সপোন আছে বাৰু। গাহৰি যেতিয়া বাঢ়িব, পোৱালি ছোৱালী দিলে, বাঢ়িলে মই সিফালে মুকলি ৰুম বনোৱা এটা কথা ভাবি আছোঁ। এইকেইটা মাকজনী হেমচিয়াৰ আছিলে, আৰু বাপেকটো কিবা লাষ্ট ব্লেকৰ টাইপৰ আছিলে। ক্ৰছ হ'ল দুইটা। এটা মতা আছে, এটা মাইকী। সেইটো মতা, এজনী মাইকী ওচৰত থকাজনী। এই দুটা অনাও মই বেছি দিন হোৱা নাই, মই নতুনকৈ কিনি আনিছোঁ। আৰু প্ৰথমতে মই খাচীয়ে আনিছিলোঁ। মই মাইকী গাহৰি অনা মতলবটো নাছিলে, কাৰণ মই গাহৰি যেতিয়া মই আনিছিলোঁ তেতিয়া মোৰ অভিজ্ঞতাটো খুব কম আছিলে গাহৰিৰ বিষয় লৈ পেলাই। সেইকাৰণে খাচীয়ে পুহিম বুলিহে প্ৰথমে খাচী আনিছোঁ। তো খাচীকেইটা বেছি দিয়াৰ লগে লগেতো গাহৰি নাইকিয়া হৈ গ'ল নহয়, শেষ হৈ গ'ল। তাৰপিছতহে আকৌ মানে এতিয়া মাইকী গাহৰি অনাৰ ব্যৱস্থা কৰিছোঁ। এতিয়া এজনী মাইকী।
এয়া আকৌ শুনে মোৰ কথা। এই জাতটোৰ কথা মই কোৱা নাই আপোনালোকক। এই মাকজনী লাষ্ট ব্লেক আছিলে, বাপেকটো আকৌ হেণ্ডচিয়াৰ। এজনীও মানে ক্ৰছ হৈ গ'ল। মোৰ তাত এতিয়া বৰ্তমান যিখিনি আছে চব ক্ৰছেই, মানে পিয়ৰ বোলা বস্তুটো নাইকিয়া। তাকে কণ্টেক্ট কৰি আছোঁ, যাম। আৰু 2 মাহমানৰ পিছত মই নতুনকৈ যেতিয়া আকৌ সিফালে গঁৰাল বনাম তেতিয়া মই যাম। তেজপুৰ যোৱা কথা আছে। তেজপুৰৰ ফালে পিয়ৰ লাৰ্জ ব্লেকৰ গাহৰি পোৱা যায় বুলি শুনা পাইছোঁ, আৰু খবৰো পাইছোঁ। তাৰপৰাই পিয়ৰ লাৰ্জ ব্লেক আনিম বুলি ভাবি আছোঁ। কমেণ্ট কৰি কেনেকুৱা হয় জনাবচোন পিয়ৰ লাৰ্জ ব্লেকটোৰ বিষয় লৈ পেলাই। নাচিব এতিয়া এই নাচাত পানী মাৰিলে নাচাত লাগিয়ে যায় তাই। এইপিনে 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 গাটো ধুৱাই লওঁ ভালকৈ। নেকি অকণমান আগলৈ আছোন। Apa dah? Ay, boleh di. এইফালে ভিতৰে পাইপ ফিটিং আছে, কিন্তু ওচৰত পুখুৰী নোহোৱাৰ কাৰণে মই মলটো নিজে অঁতৰাই পেলাই আঁতৰত পেলাবলগীয়া হৈ আছে। কিয় মলটো ওচৰতে পৰিলে গোন্ধ ওলোৱাৰ চান্স আছে। এতিয়া মই মলটো বাহিৰত পেলাওঁ কাৰণে বহুত দূৰৈ আছে, দূৰৈত মই পেলাই দিওঁ কাৰণে অকণো নুগোন্ধায়। মই এতিয়া গাহৰি দানা মই কেনেকৈ দিওঁ মই আপোনালোকক দেখাই আছোঁ। এয়া আপোনালোকে দেখা পাইছে, ইয়াতে মোৰ যিটো গ্ৰ'ৱাৰ দানা, গ্ৰ'ৱাৰ ফিড মই গডৰেজ ব্যৱহাৰ কৰি আছোঁ। গ্ৰ'ৱাৰ ফিডটো মই ইয়াতে দি থৈছোঁ। তাৰপিছত চিৰা গুড়া আছে, কচু চাউল সিজোৱা মিক্সিংটো আছে। এইখিনি ধুনীয়াকৈ পূৰা মই এনেকৈ দানাটো দিওঁ মিক্সিং কৰি পেলাই। কচু চাউল যে সিজোৱা আছে এইটো চাওক আপোনালোকে, এইটো দেখা পাইছে। মাখি নপৰিবৰ কাৰণে ঢাকি থৈ দিওঁ। তাৰপিছত ধুনীয়াকৈ ভাগে ভাগে মই লৈ লওঁ।
এতিয়া মই দিম ইয়াত দুটা কোৱালিটি আছে এইটো কেলছিয়াম পোৱালিকেইটাক মই কেলছিয়ামটো দিওঁ ইয়াত আকৌ মই ভৰাই থৈছোঁ মিনাৰেল মিক্সাৰ এই মিনাৰেলটো মই মাইকীজনীক দি আছোঁ গাভিনীজনীক মিনাৰেলটো মই ৰাতিপুৱা 2 চামুচ দি দিওঁ আকৌ সন্ধিয়া 2 চামুচ দি দিওঁ এনেকৈ ডেইলি মই কণ্টিনিউ মই দি আছোঁ যদি মাইকী প্ৰেগনেণ্টজনীৰ কাৰণে আকৌ ইয়াত পোৱালি দুটাৰ কাৰণে কেলছিয়াম এতিয়া কেল শক্তি ব্যৱহাৰ কৰি আছোঁ এই কেল শক্তিটো ৰিজাল্ট কেনেকুৱা আপোনালোকে জনাবচোন কমেণ্ট কৰি যিসকল নেকি অভিজ্ঞ ফাৰ্মাৰ আছে মই নিমখ দেখা পাইছে নিমখ অলপ মই ছটিয়াই দি দিওঁ নিমখটো দিয়া এটাই কাৰণ সিহঁতে খাই ভাল পায় আৰু দানাখিনিও পেলনি নাযায় ধুনীয়াকৈ গোটেইখিনি খাই পেলাব উৎপাত নকৰিবি হৈ গ'ল তেলিকি চৰিয়া খালি তো গতিকে আপোনালোকে যদি খাবলৈ মন নকৰে নিমখ অকণমান আপোনালোকে দিব পাৰে একো অসুবিধা নহয় খাবলৈ ভাল পাব দানাও নষ্ট নহ'ব ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব লগতে ছাবস্ক্ৰাইবটো কৰি থৈ দিব ধন্যবাদ